নমস্কাৰ, আজি আমি 2 নম্বৰ কৰিম। এটা 2 নম্বৰটো চোৱা, ওপৰৰ প্ৰশ্ন একত যিবোৰ পৰিমেয় সংখ্যা পৰিসমাপ্ত দশমিক বিস্তৃতি আছে সেইবোৰৰ দশমিক বিস্তৃতিবোৰ লিখি দেখুৱা। মানে ইয়াতে কৈছে যে আমি 1 নম্বৰ কৰোঁতে যিবোৰ পৰিমেয় সংখ্যাৰ দশমিক বিস্তৃতিটো আমি পৰিসমাপ্ত পাইছোঁ, সেই পৰিসমাপ্ত পৰিমেয় সংখ্যাকেইটাৰ দশমিক বিস্তৃতিটো আমি লিখি দেখাব লাগে। এতিয়া আমি 1 নম্বৰৰ আমি 1টো পৰিমেয় সংখ্যা 1 নম্বৰ 1টো আমি দশমিক বিস্তৃতি পৰিসমাপ্ত পাইছিলোঁ। গতিকে 1টো কি আছিল আমাৰ 13/3125। তো এইটো কেতিয়া আমি কেনেকৈ কৰিম? আমি যেতিয়া 3125ৰ মৌলিক উৎপাদকীকৰণ কৰিছিলোঁ তেতিয়া আমি এইটো কি পাইছিলোঁ 5 to the power 5 পাইছিলোঁ। তো আমি এতিয়া কি কৰিম, এইটো 13 5 to the power 5টোক আমি কি লিখিব পাৰিম ইনটু 2 to the power 5। যিহেতু আমি 2 to the power 5টো নিজে মাল্টিপ্লাই কৰিছোঁ তলত, গতিকে আমি ওপৰতো এই সেম সংখ্যাটো মাল্টিপ্লাই কৰিব লাগিব। এতিয়া এইটো আমি কি পালোঁ, এইটো হ'ব 13 ইনটু 2 to the power 5 মানে কিমান আমাৰ 32 হয়। আৰু এইটো কি লিখিব পাৰিম আমি 10 to the power 5, যিহেতু a to the power m ইনটু b to the power m ইকুৱেল ab to the power m হয়। এতিয়া 13 আৰু 32 যদি আমি মাল্টিপ্লাই কৰোঁ কিমান পাম 416, আৰু এটা হ'ব 1ৰ পিছত আমাৰ 5টা শূন্য। এতিয়া যদি আমি এইটোৰে তলৰটোৰে যদি ওপৰটোক আমি হৰণ কৰোঁ তেতিয়া কি পাম আমি 0.00416। গতিকে এইটো আমাৰ দশমিক বিস্তৃতি। এতিয়া আমি নেক্সট পাইছিলোঁ 17/8। তো এইটোকো আমি আগৰটো নিচিনাই কৰিম 17/8। এইটো আমি কি পাইছিলোঁ 2 কিউব পাইছিলোঁ। গতিকে ইয়াত আমি এতিয়া 5 কিউব এটা মাল্টিপ্লাই কৰিম, যিহেতু তলত আমি মাল্টিপ্লাই কৰিছোঁ ওপৰতো কৰিব লাগিব। গতিকে ওপৰত আমি 5 কিউব কৰিলোঁ, এইটো কিমান হ'ব আমাৰ 17 ইনটু 125। আৰু এইটো কি লিখিব পাৰিম 10 কিউব 17 ইনটু 125 আমি কিমান পাম 2125। আৰু এইটো 10 কিউব মানে কিমান হ'ব 1 2 3। এতিয়া এইটো কি লিখিব পাৰিম আমি 2.125। এইটো হ'ল আমাৰ দশমিক বিস্তৃতি। এতিয়া আমি নেক্সট কি পাইছিলোঁ, নেক্সট পাইছিলোঁ আমি 15/1600। তো এইটো কি কৰিব পাৰিম আমি 1600টো আমি কিমান পাইছিলোঁ 2 to the power 6 ইনটু 5 to the power 2 পাইছিলোঁ। 5 to the power 2 to the power 6 ইনটু 5 to the power 2। এতিয়া ইয়াতে চোৱা 2 to the power 6 মানে কি 2 6টা পূৰণ হৈ আছে, আৰু ইয়াতে 5 স্কুৱেৰ আছে। গতিকে আমি এইটো সমান কৰিব লাগিব। তো আমি সেইটো কাৰণে ইয়াত কি কৰিম 5 to the power 4 এটা মাল্টিপ্লাই কৰিম। আৰু যিহেতু আমি তলত 5 to the power 4 মাল্টিপ্লাই কৰিছোঁ, ওপৰত আমি 5 to the power 4 মাল্টিপ্লাই কৰিব লাগিব। এতিয়া এইটো কি হ'ব 15 ইনটু এইটো আমাৰ 625 হৈ যাব। 5 to the power 4 মানে 625। এতিয়া এইটো কি পাম আমি 2 to the power 6 ইনটু এইটো কি হৈ যাব 5 to the power 6 হৈ যাব। কাৰণ কিয় আমি পাইছিলোঁ যে a to the power n ইনটু a to the power m হ'লে কি হয় a to the power n প্লাছ m। এতিয়া এইকেইটা দুটা যদি আমি মাল্টিপ্লাই কৰোঁ কিমান পাম 9375। এতিয়া এইটো কি হ'ব আমাৰ 10 to the power 6 হ'ব। এতিয়া এইটো কি হ'ব 9375। 1ৰ পিছত আমাৰ 6টা শূন্য 1 2। এতিয়া আমি এইটো কি লিখিব পাৰিম 0.00937 এইটো হ'ল আমাৰ দশমিক বিস্তৃতি। এতিয়া আমি নেক্সট 6 নম্বৰটো পাইছিলোঁ। 6 নম্বৰটোকো চোৱা 6 নম্বৰটোকো ছেম কৰিম আমি 23। এইটো কি হ'ব 2 কিউব ডট 5 স্কুৱেৰ। 2 3টা আছে 5 2টা আছে, গতিকে আমি এটা 5 লাগিব আৰু ওপৰত আমি এটা 5 লৈ ল'ম। গতিকে এইটো কিমান হ'ব আমাৰ 115। আৰু এইটো হ'ব 2 কিউব ডট এইটো 2টা এইটো এটা আগৰটোৰ এই ইয়াতে যোনটো আমি কৰিছিলোঁ সেই ছেম এইটো মতে দিওঁ। এইটো কি হৈ যাব 5 কিউব হৈ যাব। তাৰপিছত এইটো 115 এইটো কি হ'ব আমাৰ 10 কিউব। তো এইটো 115 1ৰ পিছত 3টা শূন্য এইটো কি লিখিব পাৰিম 0.115। এতিয়া আমি নেক্সট 8 নম্বৰটো পাইছিলোঁ। 8 নম্বৰটো কি দিয়া আছে 6/15 দিয়া আছে। গতিকে 6টোক আমি কি লিখিব পাৰোঁ 2 ইনটু 3 লিখিব পাৰোঁ। 15টো কি লিখিব পাৰোঁ আমি 3 ইনটু 5 লিখিব পাৰোঁ। এই 3 এইটো কাটা গ'ল, এইটো কি হ'ব 2 to the power 5 হৈ যাব। এতিয়া আমি কি কৰিম
এইটো 2 আছে এইটো 5 আমাক কি লাগে 2 লাগে তো গতিকে 2 এটা লৈছো আৰু 2 যেটো তলত মাল্টিপ্লাই কৰিছো ওপৰত আমি মাল্টিপ্লাই কৰিব লাগিব এইটো হ'ব আমাৰ 4 আৰু এইটো হ'ব 10 গতিকে এইটো কি লিখিব পাৰিম 0.4 এটা নেক্সট কি পাইছো আমি নেক্সট পাইছো 35/50 35/50 টোক আমি ইয়াৰ নিচিনা সেম কৰিম তো 35 টো কি লিখিব পাৰো আমি 5 * 7 লিখিব পাৰো আৰু 50 টো কি লিখিব পাৰো 5 * 10 লিখিব পাৰো 5 5 গোল কাটা তো এইটো 7 এইটো 10 এতিয়া ইয়াৰ আগৰ পৰা 10 হৈছে গতিকে আমি ইয়াৰ ইকো মাল্টিপ্লাই কৰিব নালাগে তো গতিকে এইটো কি লিখিব পাৰো 0.7 এটা কোৱেশ্চন নম্বৰ 3 টো চোৱা কি দিছে তলৰ বাস্তৱ সংখ্যাবোৰৰ ইয়াত দেখুওৱা ধৰণে দশমিক বিস্তৃতি আছে প্ৰতিটোৰে ক্ষেত্ৰত ই এটা পৰিমেয় হয় নে নহয় সিদ্ধান্ত কৰা যদি ই পৰিমেয় আৰু ই বিবেকীয় আধাৰ তেন্তে ইয়াৰ কিউৰ মৌলিক উৎপাদকীকৰণৰ বিষয়ে কি ক'ব পাৰিবা তো আমাক এটা কৈছে 3 নম্বৰটো তিনটা সংখ্যা দিয়া আছে তো গতিকে এই সংখ্যাকেইটা পৰিমেয় হয় নে নহয় আমাক ওলাব দিছে আৰু যদি পৰিমেয় হলে কি কৰিব দিছে ইয়াৰ কিউৰ মানে কিউৰ তলৰটো কিউৰ মৌলিক উৎপাদকীকৰণৰ বিষয়ে কি ক'বা এটা 1 নম্বৰটো চোৱা 1 নম্বৰটো কি দিছে আমাক 43.123456789 তো আমি ইটো কেনেকৈ লিখিব পাৰিম 43.123456789 তো এতিয়া এইটো চোৱা ইয়াতে কি লিখা আছে ইয়াতে দশমিকৰ পিছত কেইটা সংখ্যা আছে সেইটো চাম আমি 1 2 3 4 5 6 7 8 9 9টা আছে গতিকে কি হ'ব 1ৰ পিছত 9টা শূন্য হ'ব 1 2 3 4 5 6 7 8 9 তো এতিয়া ওপৰটো আমি সেম ৰাখিম 43.123456789 এতিয়া ইটো কি লিখিব পাৰিম আমি 10 to the power 9 লিখিব পাৰিম এতিয়া এইটো সেম 43.123456789 এইটো কি লিখিব পাৰিম আমি 2 into 5 to the power 9 লিখিব পাৰিম এটা কইটো কি হ'ব 43.123456789 এটো কি লিখিব পাৰিম 2 to the power 9 into 5 to the power 9 এটা কি কিউৰ মৌলিক উৎপাদকীকৰণটো কি হ'ব আমাক দেখাব দিছে কিউৰ মৌলিক উৎপাদকীকৰণ কি এইটো p/q p হলে ওপৰটো হয় আৰু q হলে তলটো হয় গতিকে আমি এই তলটোৰ মৌলিক উৎপাদকীকৰণ গতিকে এটো কি লিখিব পাৰিম এটাকে কিউৰ মৌলিক উৎপাদকীকৰণ 2 to the power n into 5 to the power m आहे এটা 2 নম্বৰটো চোৱা 2 নম্বৰটোত কি দিছে আমাৰ 0.1201 1200 12000 12000 তো এতিয়া এটো হ'ব আমাৰ অপৰিমেয় সংখ্যা কিয় আমি পাইছিলো যে পৰিমেয় সংখ্যা কোনবোৰ যদি সংখ্যাটো পৰিসমাপ্ত হৈ যায় পৰিসমাপ্ত মানে শেষ হৈ যায় যেনেকৈ আমি 1 নম্বৰটোত পাইছিলো সেইটো শেষ হৈ গৈছিল আৰু দশমিক কি হ'ব লাগিব দশমিকৰ পিছৰ সংখ্যাকেইটা সেম যদি ৰিপিট হৈ থাকে তেতিয়া আমাৰ পৰিসমাপ্ত হয় কিন্তু ইয়াতে সেম ৰিপিট হোৱা নাই ইয়াতে কি হৈছে 120 তাৰপিছত 1 পিছত দুটা 0 হৈছে তাৰপিছত 1 পিছত তিনটা 0 তাৰপিছত আকৌ 1 পিছত চাৰিটা 0 গতিকে কি হ'ব এইটো অপৰিমেয় সংখ্যা ই এটা অপৰিমেয় সংখ্যা যেটো অপৰিমেয় সংখ্যা গতিকে আমি ইয়াক একো কৰিব নালাগে এতিয়া 3 নম্বৰটো চোৱা 3 নম্বৰটো কি দিছে 43.123456789 এই 1 2 3 এই সংখ্যাকেইটাৰ ওপৰত বাৰ চিন আছে মানে কি এই সংখ্যাকেইটা সেম বাৰে ৰিপিট হৈ আছে মানে 1 2 3 4 5 6 7 8 9 টো বাৰে ৰিপিট হৈছে গতিকে এটো কি হ'ব পৰিমেয় সংখ্যা হ'ব কাৰণ মই কৈছিলো যে যদি সেম সংখ্যা ৰিপিট হয় তেতিয়া পৰিমেয় সংখ্যা যেহেতু এটা সেম সংখ্যা ৰিপিট হৈ আছে গতিকে এটো হ'ব আমাৰ পৰিমেয় সংখ্যা ই এটা পৰিমেয় সংখ্যা তো এতিয়া আমি কি কৰিব পাৰিম ধৰি লোৱা প্ৰথমতে let x equal কি হ'ব 43.123456789 এটা আৰু এবাৰ এই সংখ্যাকেইটা ৰিপিট হ'ব 1 2 3 4 5 6 7 8 9 এনেকৈ এইটো বাৰে ৰিপিট হৈ গৈ থাকিব এইটোক আমি 1 নম্বৰ বুলি ধৰি লৈছো এতিয়া আমি কি কৰিম সমান চিনৰ দুইফালে 10 to the power 9 multiply কৰিম 10 to the power 9x equal 10 to the power 9 into 43.1
2 3 4 5 6 7 8 9 1 2 3 4 5 6 7 8 9 dot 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 এতিয়া আমি 10 to the power 9 কে মাল্টিপ্লাই কৰিছো কাৰণ চোৱা ইয়াতে এনেকে যে মানে যিমান সংখ্যা বাৰে বাৰে ৰিপিট হৈ থাকিব আমি কিমান একৰ পিছত কিমানটা শূন্য ল'ব লাগে মানে যেটা সংখ্যা বাৰে বাৰে ৰিপিট হ'ব আমি সেই একৰ পিছত সেটাই শূন্য ল'ম যেনেকৈ কি ইয়াতে 9টা সংখ্যা বাৰে বাৰে ৰিপিট হৈ আছে সেইকাৰণে আমি একৰ পিছত 9টা শূন্য লৈছো আৰু একৰ পিছত 9টা শূন্য মানে কি হয় 10 to the power 9 গতিকে এটো কি হ'ব এটা 1 2 3 4 5 6 7 8 9 to x equal এতিয়া এটো মাল্টিপ্লাই কৰিলে কি হৈ যাব এই 9টা সংখ্যাৰ পিছত দশমিকটো গুচি যাব গতিকে এটো কি হ'ব 43 1 2 3 4 5 6 7 8 9 দশমিকটো ইয়াত বহিব তাৰপিছত এটো হ'ব 1 2 3 4 5 6 7 8 9 এটোক আমি কি ধৰিম 2 বুলি এটা এই 2 ৰ পৰা আমি 1 টো বিয়োগ কৰিম আমি 2 নম্বৰটো কি পাইছিলো 1 2 3 4 5 6 7 8 9 to x equal 43 1 2 3 4 5 6 7 8 9 dot 1 2 3 4 5 6 7 8 9 এক নম্বৰটো পাইছিলো আমি এইটো তো এতিয়া আমি বিয়োগ কৰিলে সদায় কি চাব লাগে দশমিকটো আমি মিলাব লাগে যেনেকৈ কি দশমিকটো ইয়াত আছে না কি হ'ব এইটো 43 দশমিক যেতিয়া আমি দশমিকৰ সংখ্যা বিয়োগ কৰো তেতিয়া দশমিকৰ তলে তলে দশমিক বহাব লাগে সেইকাৰণে আমি এইটো এনেকৈ লিখিছো 43 দশমিক 1 2 3 4 5 6 7 8 9 এতিয়া যদি আমি এক বিয়োগ কৰো এখিনিটো গোটেই শূন্য হৈ যাব শূন্যটো নিলিখিলেও হয় দশমিক এটো কিমান হ'ব 6 এটো কিমান হ'ব 4 7 6 5 4 3 2 1 3 4 আৰু এফালে এটা x থাকিব লাগে এখিনি কাৰণ এটো এক নম্বৰটো x আছিল তো গতিকে এই x টো যদি আমি এটা বিয়োগ কৰো কিমান পাম আমি 9টা 9 পাম 1 2 3 4 5 6 7 8 9 x এটা আমি কি কৰিম এই x টো ৰাখিকে বাকিখিনি গুটেই সমান চিনৰ খুফালে লৈ যাম এখিনি গুটেই x ৰ লগত পূৰণ হৈ আছে সমান চিনৰ খুফালে লৈ গলে খিনি হৰণ হৈ যাব গতিকে তলত আহি যাব 1 2 3 4 5 6 7 8 9 43 1 2 3 4 5 6 7 4 6 এটা সো এটোক আমি 3 দি কাটিব পাৰো 3 দি কাটিলে কি হৈ যাব 3 3 3 3 5 6 7 8 9 3 ৰে যেটো আমি তলৰটো হৰণ কৰিছো গতিকে ওপৰটোক হৰণ কৰিব লাগিব ওপৰটোক হৰণ কৰিলে আমি কিমান পাম 1 4 3 7 4 4 8 5 5 8 2 এতিয়া আমি ইয়াক কি লিখিব পাৰিম 1 4 3 7 4 4 8 5 5 8 2 এটো কি লিখিব পাৰিম 3 into 1 1 3 4 5 6 7 8 9 এতিয়া আমাৰ কিউৰ মৌলিক উৎপাদকীকৰণটো কেনেকৈ হ'ব কৈছিল কিউ মানে এই তলৰটো মৌলিক উৎপাদকীকৰণ তো এইটোত আমি দেখিছো যে এইটো 2 to the power n into 5 to the power m আৰে নহয় গতিকে আমি লাষ্টত লিখি দিম যে এতেকে কিউৰ মৌলিক উৎপাদকীকৰণ 2 to the power n into 5 to the power m আৰে নহয় ভিডিওটো চাৱাৰ বাবে ধন্যবাদ